Anjal Pratim Hazarika, apnaloke sokoloke swagatam janai Majulir ei muhurtor otikoi eta guruttopurno khobor dibole bisarisu. Kyonu Majulit etia feri howa tini din dhore bondho hoi ase. Bikekkoi feri howa bondhok loi etia rugir majot hahakar poristhiti. Kyonu 108 ambulanceot nai oxygen. Aru jar babe etia Majulir rugi sokolor majot hahakar poribekh dekhibole poa goise. Bohu somossat etia porise rugi. এই খবর জনাই গৈছো এই মুহূর্তত কিয়নো ফেরি বন্ধৰ বাবে এতিয়া মাজুলীত ৰোগীৰ হাহাকাৰ তিনি দিন ধৰি বন্ধ হৈ আছে ফেরি সেৱা 108 নৌকা এম্বুলেন্সত নাই অক্সিজেন গৰমৰ চিকিৎসালয়ৰ পৰা চাৰিগৰাকী কৈ ৰোগীক লৈ যোৱা হৈছিল জোৰহাট লৈ আৰু অক্সিজেন অবিহনে Solise Majulir 108. Tonai gusu ki otikoi guruttopurno khobor kyonu etia feri bondhor babe Majulit rugir hahakar poribekh dekhibole poa goise somossat porise rugi hokol ba Majulir janota kyonu etia tini din dhori bondho hoi ase feri hewa Brahmaputra jolopistro briddhir loge loge etia feri hewa bondho kori diya hoise aru tini din dhori bondho hoi ase ei feri hewa 108 নৌকা এম্বুলেন্সত নাই অক্সিজেন আৰু যাৰ বাবে গৰমৰ চিকিৎসালয়ৰ পৰা শেহতীয়া কৈ চাৰিগৰাকী কৈ ৰোগীক জোৰহাটলৈ ৰেফাৰ কৰা হৈছিল কিন্তু তাৰ পাছতো দেখিবলৈ পোৱা গৈছে যে অক্সিজেন অবিহনে তেওঁলোকক লৈ যোৱা হৈছে আৰু সেই বিষয়ক লৈ এতিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে কিয়নো অক্সিজেন অবিহনে চলিছে মাজুলীৰ 108 এটা সংকট দেখিবলৈ পাইছে এই এআই হৈছে সেই বিশেষ 108 অৰ্থাৎ মাজুলীৰ পৰা জোৰহাটলৈ অহা যিসকল ৰোগী উন্নত চিকিৎসাৰ বাবে আহে তেওঁলোকৰ বাবে এই বিশেষ 108 ফেৰি মুকলি কৰা হৈছিল কিন্তু এই ফেৰিত নাই বা এই 108 এম্বুলেন্সত নাই অক্সিজেন আৰু যাৰ বাবে এতিয়া সমস্যাত পৰিছে মাজুলীৰ জনতা মাজুলীৰ বহু ৰোগী এতিয়া সমস্যাত পৰিছে এম্বিয়েন্স শুনাইছো কিছু মইটো প্ৰেগনেন্সি কেছ হয় ফিভাৰ কেছ হয় লৈছো কাম মই কাম তোমাৰ কেছটো ৰাজুকতা নিব বুলি কনফাৰ্ম হৈ আছে হাহাকাৰ পৰিৱেশ কিয়নো মাজুলীত এতিয়া ৰোগীৰ মাজত সমস্যা দেখিবলৈ পোৱা গৈছে ৰোগীসকলৰ মাজত এতিয়া আতংকময় পৰিৱেশ কিয়নো মাজুলীৰ 108ত নাই বিশেষকৈ মাজুলীৰ ফেৰীৰ সেই 108 তাত নাই অক্সিজেনৰ ব্যৱস্থা অক্সিজেনৰ চিলিণ্ডাৰ নাই আৰু যাৰ বাবে এতিয়া ৰোগীসকলৰ মাজত সমস্যা দেখিবলৈ পোৱা গৈছে ৰোগীসকলৰ মাজত প্ৰতিক্ৰিয়াও দেখিবলৈ পোৱা গৈছে কিয়নো এতিয়া তিনি দিন ধৰি বন্ধ হৈ আছে ফেৰী সেৱা আৰু আনফালে দেখিবলৈ পোৱা গৈছে অক্সিজেন নাই 108 অক্সিজেন চিলিণ্ডাৰ নাই 108ত মাজুলীৰ পৰা যোৰহাটলৈ লৈ গৈছিল চাৰিগৰাকীকৈ ৰোগীক আৰু তেতিয়াও এক আতংকময় পৰিৱেশ দেখিবলৈ পোৱা যায় কিয়নো সেই 108ত নাছিল অক্সিজেনৰ চিলিণ্ডাৰ ডিঙিত মানে হেৰি লগোৱা আছিলে টিউব এটা লগোৱা আছিলে সেই টিউবটো মানে খুলি দিলে ৰাতি তাৰপৰা মই গম নাপাওঁ মায়ে লগাব নোৱাৰিলে নোৱাৰাৰ কাৰণে মানে ৰাতিপুৱা মই লগালোঁ লগাবলৈ বিচাৰিলোঁ নোৱাৰিলোঁ মানে ফুটাটো চাপ খাই গ'ল তাৰপৰা যেনিবা আমি মই নিনো বুলিয়ে ভাবিছিলোঁ তাৰপৰা যেনিবা মামা আহিলে মামাই ক'লে বোলে এইটো একে নহ'ব চাই থাকিলে নহ'ব লৈ যাওঁ তাৰপৰা মই বোলো গৰম চিভিল নিব লাগিব গৰম চিভিলৰ পৰাহে ৰেফাৰ কৰিব তাৰপৰা সেই হিচাপে গৰম চিভিল লৈ গ'লোঁ লৈ যোৱাৰ পাছত গৰম চিভিলৰ পৰা মানে সেইটো যিটো কেছ কৰিছিলে মানে ইয়াত নহয় এনেও যোৰহাটতে হ'ব তাৰপাছত যেনিবা ক'লে হেৰি এইটো আমাৰটো এইটো হেৰি নাই ফাংচন গতিকতে হেৰি কওঁ আপোনালোকে যোৰহাট লৈ যাওক তেনেকৈ পেলাই হেৰি ৰেফাৰ কৰি তাৰপৰা সেই 108 লৈ গ'ল আমাক তাৰপৰা মই যেতিয়া ঘাটত পালোঁ তাৰপৰা 108 যিখন আছিলে মানে সেইখনত অক্সিজেন এটা আছে নাও মানে অঁ নাও তাৰপাছত আপোনাৰ এতিয়া দুটা অক্সিজেন লাগে আৰু এটা পেচেণ্ট লৈ গৈছিলে মানে লগতে বাচ্চা এটা মানে সৰু তাৰপাছত মানে বাচ্চাটোকো অক্সিজেন লাগে ইয়াকো আমাকোটোকো অক্সিজেন লাগে গাড়ীখনত দুটা অক্সিজেন আছে দুটাকে লগাই লৈ গৈছে তাৰপৰা নাওখনত এটা অক্সিজেন আছিলে তাৰপাছত সেই নাওখনত মানে সেই বাচ্চাটো লৈ গ'ল তাৰপৰা নেক্সট মানে হেৰি কৰিলে
এটো এখন নাও আহি আছে মানে বেলেগ এখন তাৰপৰা যেনিবা আৰু এটা যিখন এম্বুলেঞ্চ নিছিলে মানে সেই পেচেণ্টটো সেই লগত লৈ গ'ল মানে সেইটো অক্সিজেনৰ দৰকাৰ নাই মানে তাৰপাছত আমাৰ পেচেণ্টটো মানে সেইখন নাৱত দি দিব তাৰপৰা সেইখন নাও আহিলে তেনেকুৱাতে মন জড়িত উঠাবলৈ বিচাৰিছোঁ উঠাবলৈ বিচৰাতে মানে মোৰ দেউতা মানে মই উঠাব নোৱাৰোঁ আৰু মানে মৃত্যু মৃত্যু হ'ল হ'লেই আৰু মানে তাৰপৰা মই চিন্তা কৰিলোঁ ইপাৰলৈ যদি মই লৈ যাওঁ মোৰতো আৰু জামালা বাঢ়িব গতিকে মই বোলো ঘৰলৈ লৈ যাওঁ আপোনালোকে লৈ গ'লে তাৰপৰা চিভিললৈকে যেনিবা বোলে আমাৰ চিভিললৈকে হেৰি কৰা দায়িত্ব আছে গতিকে আমি চিভিলত ৰাখিম কিবা আপত্তি আছে মই বোলো একো আপত্তি নাই আপোনালোকে চিভিললৈকে লৈ যাওক তাৰপাছত মই যি কওঁ কৰিম আৰু মানে এই